এতিয়া মঞ্চলৈ আমন্ত্ৰণ জনাইছো আমাৰ অন্তিম গৰাকী প্ৰতিযোগী। তেওঁ হৈছে শিৱসাগৰৰ বুৱাৰী মনিকা দাস। জহনী ভাতি Thank you.
দিয়ে দিয়ে মহেলা নিদলে মইনা মহেলা নিদলে মইনা পুয়ারি পাকে নিনু গোল মাকি যদি বাঁধতে মইনা গলি যদি সিগিলে মইনা গলি যদি সিগিলে মইনা মহে বনরিয়া হল মহে বনরিয়া হল মনিকা হয় মন ভাল লাগি গৈছে জানানে তুমি আজি আমাৰ খণ্ডটিৰ অন্তিম প্ৰতিযোগী আৰু ইমান ধুনিয়াকৈ উৰি উৰি নাচিছা হসাকৈ একদম বিৰাট আমাৰ খুব ভাল লাগিছে ধন্যবাদ দিবা আৰু চতুৰ্থ পৰ্যায় আটাই কেগৰাকীকে সুধিছোঁ তোমাকো সুধিছোঁ ভাল লাগিছিলে নে ভয় লাগিছিল ভাল লাগিছে বহুত ভাল লাগিছে আচলতে অডিশ্যন ৰাউণ্ডৰ পৰা প্ৰথম দ্বিতীয় তেনেকৈ কৰি গৈ গৈ আজি চতুৰ্থ পৰ্যায় পাইছোঁ গতিকে খুব ভাল লাগিছে ইমানখিনিলৈকে যে আহিছোঁ সেইটোৱে বহুত খুব ভাল পুৰবিবা তোমাৰ মনৰ কথাটো কোৱা তোমাৰ কেনেকুৱা লাগিছে এই মুহূৰ্তত আগলৈ যাম যেন লাগিছে নে ৰৈ যাম যেন লাগিছে নে ঘৰলৈ উভতিম যেন লাগিছে কেনেকুৱা লাগিছে তোমাৰ মই মোৰ ফালৰ পৰাতো গোটেইখিনি ভালেই কৰিবলৈ চেষ্টা কৰিছোঁ তাৰ ভিতৰতো যদি মই থাকি যাওঁ মোৰ বেয়া নালাগে কিহত কাৰণ মই যদি থাকি যাওঁ মানে কি বুজালা যদি মই চূড়ান্ত পৰ্যায়লৈ উপনীত নহওঁ তেতিয়া মই ভাবিম যে হয় নিশ্চয় মোৰ কিবা খুঁটি নাতি থাকি গ'ল কাৰণ বিচাৰকৰ হাততো খুঁটি নাতি ওলায়ে যিমান ভাল কৰিলোঁ যিখিনি মোৰ খুঁটি নাতি থাকি গ'ল সেইখিনি মই শিকি আকৌ আহিম মনৰ কথাটো মই উলিয়াবলৈ খুজিছিলো বৰ সুন্দৰ কথা কৈছা কেতিয়াও হাৰ মানিব নালাগে নহয় জানো যেনেকুৱাই যিটো ফলাফল নহওক কিয় তাক একচেপ্ট কৰাটো বহুত ডাঙৰ কথা নহয়নে আমাৰ যিটো শিতান এটা ৰাখিছিলোঁ যে আজি সেই শিতানলৈ যাওঁ আৰু মই ভাবোঁ তুমি যিমানহে তীখৰ গুটি নহয় তুমি নিশ্চয় পাৰিবা যেনে মোৰ অনুমান হয় দেই বি গুটি সেইফালে বাইদেৱে কৈছে বি গুটি আজি তুমি আৰু এটা নাম পালা বি গুটি বি গুটি ৰিম্পী বায়েও দিছিলে দিছিলে অ হয় নেকি আজি গম পালোঁ ৰিম্পী তুমি কোৱাই নাছিলা বাৰু যি আগতে এবাৰ লগ পাইছিলোঁ ঠিক আছে বিগুটি তেতিয়াহ'লে মই তোমাক দিছোঁ এটা শব্দ সেই শব্দটো সংযোজন কৰি তুমি যোজনা গোৱা শব্দটো হৈছে কুঁহিপাত নাম এষাৰ গালে হ'ব নেকি আমি একচুৱেলি যোজনা গাবলৈ দিছিলোঁ নাম গালেও হ'ব হ'ব নহয়নে নম্বৰ নাই যেতিয়া গোৱা গছৰ ডাল শুৱনীয় কাইটি কোমল নোকৈ কুঁহিপাত কুলিটিৰে মিঠা মাত পথাৰৰে শুৱনি পথাৰৰে শুৱনি বন এই বিহুতলি শুৱনীয় কাইটি কান্ধতে লৈ ঢোলেটি বজাই দিয়া পেপাটি কঁকাল ভাঙি নাচিবৰ কঁকাল ভাঙি নাচিবৰ মন সুন্দৰ বহুত সুন্দৰ আৰু মোৰ আৰু এটা কথা খুব ভাল লাগিছে তোমাৰ যে শব্দবোৰ উচ্চাৰণবোৰ খুব শুদ্ধকৈ কৈছা আৰু বহুত বহুত মৰম শুভেচ্ছা আৰু তোমালৈ বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিলোঁ মনিকা ভালে থাকা দীপজ্যোতিদা কেনে বজাইছা আজি গগনা মই কোৱাৰ আগত সেইটো বয়ে সুধিয়ে আছে মোক গগনা ইমান ধুনীয়া বজাইছে মই বোলো বৌ আপুনি সুধিব আৰু মই সদায় সুধোঁ গতিকে আজি নুসুধোঁ বাৰু যি নহওক পৰিৱেশন ভাল আগৰবাৰৰ দৰেই আগৰ পৰ্যায়কেইটাৰ নিচিনা খুব ধুনীয়া পৰিৱেশন হৈছে আৰু এনেকুৱা পৰিৱেশন একদম সদায় ৰাখিব ভগৱানে দিছে ইমান ধুনীয়া গুণ গতিকে এই পৰিৱেশনটো কেতিয়াও পৰিব নিদিব
আৰু আপোনাৰ এই গুণটো হাজাৰ জনৰ মাজত বিলাই যাওক হ'ব তেতিয়া আমাৰ ভাল লাগিব কাৰণ এন বি নিউজৰ জৰিয়তে আমি আপোনাক দেখা পালোঁ আপুনি এতিয়া আপোনাৰ এই গুণখিনি বিলাই দিয়ক আৰু আপোনাৰ জয়যাত্ৰা অব্যাহত থাকক সদায় আপোনাৰ লগত আমাৰ শুভেচ্ছা থাকিব হ'ব ধন্যবাদ ধন্যবাদ ছাৰ মিনুবা মনিকাই খুব সুন্দৰ এটা বেলেগ ষ্টাইলত গগনা বজায় নমস্কাৰ বাইদেউ মই প্ৰথমতে এটা কথা কওঁ দেই মই সঁচাকৈ কৈছোঁ ক'বলৈ মন গৈছে যে মানে মোৰ এতিয়া বোৱাৰী যেন লগাই নাই তেওঁক তাকে আৰু একেবাৰে মানে মই একেবাৰে মই আজি এইখন মঞ্চৰ পৰা মই বহুত বেলেগ মঞ্চলৈ গুচি গ'লোঁগৈ মানে মনটো মোৰ উৰি গ'লগৈ ক'ৰবালৈ কিন্তু মই এটা অহংকাৰ কৰিব মন গৈছে মোৰ কাৰণ তেওঁ শিৱসাগৰৰ ছোৱালী বা বোৱাৰী আৰু ময়ো যে শিৱসাগৰৰ কাণত মনে মনে ফুচফুচকৈ ক'বলৈ মন গৈছে ময়ো শিৱসাগৰৰ দেই এনেকৈ ক'ব মই এতিয়া ৰিম্পীয়ে ক'ব শিৱসাগৰৰ পৰা মোৰ বেছি ঘৰ দূৰত নহয় কিন্তু একেবাৰে নহয় মই গোটেই অসমখনতে মই আছোঁ ময়ো আছোঁ অসমতেই আছোঁ কিন্তু মোৰ এটা বস্তু খুব চাবলৈ মন গৈছে তুমি শিৱসাগৰৰ ছোৱালী আৰু মই সঁচাকৈ এই বয়সলৈকে মই তোমাৰ নিচিনাকৈ গগনা বজাও দেখা নাই কাকো তুমি যদি মোক এবাৰ আকৌ এবাৰ যদি বজাই দেখুওৱা মোক খুব চাব মন গৈছে ইমান ভাল বজাইছা মানে গগনাত সূতা এডালো লগাই লৈ দেখিছানে মুগা সূতা হা গায়নৰ নামত মুগা সূতা লগাই বাওঁ বুলি তুমি মুগা সূতাডালে পকাই থকা যেনে লাগিছে ইমান ভাল লাগিছে দেখি ইমান ধুনীয়া বজাইছা ইমান ষ্টাইলটো খুব ভাল লাগিছে তোমাৰ আৰু খুব ভাল বজাইছা সঁচাকৈ আৰু ভাল লাগিছে সেইকাৰণে আৰু প্ৰতিযোগিতাৰ ফলাফলটো সদায় ভাল বেয়া দুয়োটাই আছে গতিকে সেইবিলাক লৈ যে তুমি একো মানে মাথা ঘমোৱা নাই বা তুমি একো তাক লৈ যে তুমি একো হেৰি কৰা নাই ভয় কৰা নাই সেইকাৰণে খুব ভাল লাগিছে তোমাৰ সাহস দেখি ভাল লাগিছে আৰু সততাৰে কৈছা যে তুমি আকৌ মানে আহিম বা নাচিম আকৌ গতিকে সেইটো মনোবল মোৰ খুব ভাল লাগিছে তুমি নিশ্চয় আৰু আগুৱাই যাব পাৰিবা এইটো যদি মনোবল তোমাৰ থাকে বা এইটো মানসিকতাৰে যদি তুমি প্ৰতিযোগিতাত নামা তেতিয়াহ'লে তুমি আৰু আগুৱাই যাব পাৰিবা বহুত দূৰ আগুৱাই যাব পাৰিবা গতিকে ভাল লাগিছে আৰু আজি মোৰ এইখন মঞ্চৰ পৰা উঠিবই মন যোৱা নাই মোৰ ইয়াতে বহিয়ে থাকিব মন গৈছে ইমান সুন্দৰ সুন্দৰ নাম শুনিছোঁ তোমালোকৰ নাচ দেখিছোঁ ইমান ধুনীয়াকৈ ঢুলীয়া বা কি ঢুলীয়া কি বজাইছে ইমান ভাল লাগিছে সেইকাৰণে মানে সঁচাকৈ মানে আৰু চাওঁ তেনেকুৱা লাগি আছে প্ৰতিগৰাকী প্ৰতিযোগীয়েই খুব ভাল নাচিছে গতিকে মই আজি আহি পেলাই মোৰ সৌভাগ্য সঁচাকৈ তোমালোকক দেখা পালোঁ আকৌ লগ পাম নিশ্চয় বেলেগ মঞ্চত নিশ্চয় আকৌ লগ পাম দেই আৰু মোৰ শুভেচ্ছা সঁচাকৈ থাকিলে ধন্যবাদ বাইদেউ ধন্যবাদ মনিকা তোমালৈ বহুত বহুত শুভেচ্ছা থাকিল ধন্যবাদ বাই মই বিচাৰোঁ তোমাক আগৰটো আমাৰ ইয়াৰ পিছৰ পৰ্যায়টো চাব বিচাৰোঁ দেই গতিকে এতিয়া কি হ'ব ফলাফললৈ অলপ সময় আছে গতিকে তুমি আসন গ্ৰহণ কৰিব লাগিব ধন্যবাদ ধন্যবাদ বাইদেউ এন বি নিউজ সহজ সৰল ভাষাত নৱভাৰতৰ কথা।